হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে ডেনড্ৰবিয়াম devonenum, যিটো মোৰ এতিয়া ফুলি আছে। ইমান ধুনীয়াকৈ ফুলিছে। ইয়াৰ কলিবিলাক সৰি গ'ল, নহ'লে গোটেইডালে ফুলি গ'লহেঁতেন। সেইটোৰ কলিবিলাক সৰিছে। যিমানখিনি ফুলিছে সেইখিনি বহুত চকুত লগা, বহুত ধুনীয়া। এইটো মই ৰুইছোঁহে, বেছিদিন হোৱা নাই ৰোৱা। ইয়াৰ ৰোৱাৰ প্ৰচেছটো মই কৈছোঁ। এয়া মই সৰু এটা কাঠৰ টুকুৰাত, এইটো আপুনি যি পায়, বিশেষকৈ এজাৰ পালে এজাৰ বেছি ভাল হয়। এইটো মোৰ শাল কাঠৰ টুকুৰা। তাত মই অলপ স্পেকনাম মছ দিছোঁ। মছ নিদিলেও চলে বাৰু, তেনেকৈ ৰুই থ'লে হৈ যায়। আপোনাক গছত দিলে গছতো ৰুব পাৰে, আৰু নহ'লে কাঠৰ টুকুৰাত আপুনি সেইটো টাবত নিদিব, কাৰণ টাবত দিলে হয়তো আপোনাৰ গেলি শেষ হৈ যাব পাৰে। আৰু বহুতে এটা মই দেখিছোঁ, বহুতে কি কৰে সেইটো ইয়াত কাপোৰেৰে মেৰিয়াই বান্ধি দি দিয়ে, কিন্তু সেইটো হ'লে একচুৱেলি পৰুৱা ধৰে বা তেনেকৈ আপোনাৰ অৰ্কিড নষ্ট হৈ যাব পাৰে। তেনেকুৱা কাম কেতিয়াও কৰিব নালাগে। এনেকৈ প্লাষ্টিকৰ ৰছী বা আপোনালোকে যি মৰাপাটৰ ৰছী বা নাৰিকলৰ ৰছী যি পায় তাকে বান্ধি দিব, যাতে মুকলি হৈ থাকে। এতিয়া মোৰ সেইটো নতুন এটা পোখা ওলাইছে। এতিয়াও ভোট দিয়া চিন যোৱাই নাই, আছে এতিয়াও। হাতখন বাৰু লেতেৰা হৈ আছে, মই কাম কৰি আছিলোঁ মাটিত, তথাপি বনালোঁ ভিডিঅ'খন। আপোনাৰ যদি আছে ইয়াত, আপোনালোকে এনেকৈ মাউণ্ট কৰি দিলে, পাৰিলে ৰ'দ দিলে, যদি বৰষুণ নিদিয়ে কেইদিনমান, তেতিয়াহ'লে আপোনালোকে ৰাতিপুৱা আবেলি দুবাৰ পানী দিব। বাকী তেনেকৈ হৈ থাকিব। আৰু বাকী ইয়াৰ ফুলটোতো বহুত ধুনীয়া হয়, সকলোৱে দেখিলে ইয়াক ধুনীয়া বুলিয়েই ক'ব। ইমান ধুনীয়া, চাওক। এইডাল যদি গোটেইডাল ফুলে কেনেকুৱা লাগিব, কিমান ধুনীয়া লাগিব। ইয়াৰ শিপাও ওলাব ধৰিছে, চাইছে এয়া। এয়াই আৰু এনেকৈ ৰুলে হৈ যাব। আৰু আপোনালোকে ইয়াক এতিয়া ফুল ফুলি যোৱাৰ পিছত NPK 19-19-19 বা 20-20-20 সেই দিব পাৰে, বা যিবিলাকৰ সাৰৰ নাইট্ৰজেন পৰিমাণ বেছি আছে সেয়া দিব পাৰে। বিশেষকৈ NPK 19-19-19 বা 20-20-20 দিলে ভাল হ'ব। 1 লিটাৰ পানীত 1 গ্ৰাম এনেকৈ খুলি দিলে হ'ল। আপুনি প্ৰতি সপ্তাহত এবাৰ দিব পাৰে। অকল শিপাত দিলে হৈ যাব। গতিকে এইখিনি যদি ভিডিঅ'টো ভাল পায়, তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক, আৰু লগতে বেল আইকনটো দবাই দিয়ক।